মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক আটাইকে এই ভিডিঅ'লৈ স্বাগতম জানাইছোঁ। এই ভিডিঅ'ত সপ্তম শ্ৰেণীৰ গণিতৰ 1 নং অধ্যায়ৰ সংখ্যাৰ পৰিচয় অখণ্ড সংখ্যা পাঠটিৰ প্ৰথম খণ্ড আলোচনা কৰিম। সংখ্যাৰ পৰিচয় অখণ্ড সংখ্যা, তোমালোকে ইতিমধ্যে আগৰ শ্ৰেণীৰ স্বাভাৱিক সংখ্যা, পূৰ্ণ সংখ্যা আৰু অখণ্ড সংখ্যাৰ বিষয়ে কিছু কথা শিকি আহিছা। আজি আমি এই ভিডিঅ'ত এই সংখ্যাবোৰৰ বিষয়ে প্ৰথমতে পুনৰালোচনা কৰিম। প্ৰথমতে আহা স্বাভাৱিক সংখ্যাৰ কথা শিক। গণনাৰ বাবে ব্যৱহাৰ কৰা একৰ পৰা অসীমলৈ সংখ্যাবোৰকে স্বাভাৱিক সংখ্যা বুলি কোৱা হয়। আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো হ'ল 1। তোমালোকে এই কথাখিনি আকৰ্ষণীয়তে পাই আহিছা, লগতে এইটোও পাই আহিছা যে স্বাভাৱিক সংখ্যাৰ আটাইতকৈ কোনো ডাঙৰ সংখ্যা নাই। এইবাৰ আহা পূৰ্ণ সংখ্যাৰ বিষয়ে শিকক। শূন্য আৰু স্বাভাৱিক সংখ্যাবোৰক একেলগে পূৰ্ণ সংখ্যা বুলি কোৱা হয়। আটাইতকৈ সৰু পূৰ্ণ সংখ্যাটো হ'ল শূন্য। যেনেকৈ স্বাভাৱিক সংখ্যাৰ আটাইতকৈ ডাঙৰ সংখ্যা নাই, ঠিক তেনেদৰে পূৰ্ণ সংখ্যাৰো আটাইতকৈ ডাঙৰ সংখ্যা নাই। আৰু এটা কথা তোমালোকে মনত ৰাখিবা, আটাইবোৰ স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা, কিন্তু আটাইবোৰ পূৰ্ণ সংখ্যাই স্বাভাৱিক সংখ্যা নহয়। শূন্য পূৰ্ণ সংখ্যাটো স্বাভাৱিক সংখ্যা নহয়। এতিয়া এই যে স্বাভাৱিক সংখ্যাবোৰ আছে, এইবোৰক যদি আমি সংখ্যাৰেখাত প্ৰদৰ্শন কৰোঁ, তেনেহ'লে আমি এই যিখন সংখ্যাৰেখা দেখিবলৈ পাইছোঁ এনেধৰণৰ এখন ৰেখা পাওঁ। অৰ্থাৎ ই আৰম্ভণি বিন্দু 1ৰ পৰা আৰম্ভ হৈ অসীমলৈকে গতি কৰি থাকে। ঠিক তেনেদৰে পূৰ্ণ সংখ্যাবোৰক সংখ্যাৰেখাত প্ৰদৰ্শন কৰিলে ইয়াত দেখুৱাৰ ধৰণে শূন্যৰ পৰা আৰম্ভ হৈ অসীমলৈ গতি কৰি থাকে। অখণ্ড সংখ্যা, শূন্য, স্বাভাৱিক সংখ্যা, স্বাভাৱিক সংখ্যাৰ বিপৰীত চিহ্নযুক্ত সংখ্যা, এই আটাইবোৰকে একেলগে অখণ্ড সংখ্যা বুলি কোৱা হয়। এই অখণ্ড সংখ্যাবোৰক আমি বিভিন্ন ধৰণে বিকাশ কৰিব পাৰোঁ। যেনেকৈ শূন্য 1-1, 2-2, 3-3, 4-4, 5-5 আদি, নাইবা 5-4, 3-2, 1, 0-1, 2, 3, 4, 5 আদি। এতিয়া আমি স্বাভাৱিক সংখ্যাবোৰক আগতে কোনো চিহ্ন দেখা পোৱা নাছিলোঁ। তাৰমানে আমি বুজি ল'ব লাগিব যে স্বাভাৱিক সংখ্যাবোৰৰ আগত দেখাত কোনো চিহ্ন নাথাকিলেও ইহঁতৰ আগত যোগ চিহ্ন আছে। গতিকে স্বাভাৱিক সংখ্যাৰ বিপৰীত চিহ্নযুক্ত সংখ্যাবোৰ হ'ব 1-2, 3 আদি। অৰ্থাৎ এই তিনি ধৰণৰ সংখ্যা, শূন্য, স্বাভাৱিক সংখ্যা আৰু স্বাভাৱিক সংখ্যাৰ বিপৰীত চিহ্নযুক্ত সংখ্যা, একেলগ হৈ অখণ্ড সংখ্যা গঠিত হয়। সেয়ে তোমালোকে মনত ৰাখিবা, অখণ্ড সংখ্যাবোৰ ধনাত্মক অখণ্ড সংখ্যা আৰু ঋণাত্মক অখণ্ড সংখ্যা এই দুই ভাগত বিভক্ত কৰা হয়। ধনাত্মক অখণ্ড সংখ্যাবোৰ হৈছে স্বাভাৱিক সংখ্যাবোৰে, অৰ্থাৎ 1, 2, 3 আদি। ঠিক তেনেদৰে ঋণাত্মক অখণ্ড সংখ্যাবোৰ হৈছে 1-2, 3 আদি। তোমালোকে মনত ৰাখিবা, ঋণাত্মক অখণ্ড সংখ্যাবিলাকৰ ভিতৰত আটাইতকৈ ডাঙৰ ঋণাত্মক অখণ্ড সংখ্যাটো হৈছে 1। এতিয়া এই অখণ্ড সংখ্যাবোৰক যদি আমি সংখ্যাৰেখাত প্ৰদৰ্শন কৰোঁ, তেনেহ'লে আমি ইয়াত যিখন চিত্ৰ দেখিবলৈ পাইছোঁ, এনে এখন সংখ্যাৰেখা দেখিবলৈ পাওঁ। তোমালোকে মোটামুটিভাৱে ইয়াৰ এটা ধাৰণা ইয়াৰ আগৰ শ্ৰেণীটো পাই আহিছা। এইবাৰ আমি আগবাঢ়ি সংখ্যাৰেখাত অখণ্ড সংখ্যাৰ যোগ আৰু বিয়োগ। তোমালোকে ইতিমধ্যে অখণ্ড সংখ্যাবোৰক কেনেকৈ প্ৰদৰ্শন কৰিব পাৰোঁ সেয়া দেখিবলৈ পালা। এইবাৰ আহা আমি এই সংখ্যাৰেখাৰ সহায়ত কিদৰে অখণ্ড সংখ্যাবোৰ যোগ কৰিব পাৰোঁ, লগতে বিয়োগো কৰিব পাৰোঁ,
সেইখানি চাও। প্রথমতে আমি কেনেদরে যোগ করব পারো এয়া চাও। ইয়াত আমি যে এই যে সংখ্যারেখা দেখিলে পাইছো, এই সংখ্যারেখাডাল সংখ্যারেখাডালের সহায়ত আমি কেটামান যোগ অঙ্ক করি। প্রথমতে আহ আমি দুই আর তিন যোগ করে চাও। দুই একটা ধনাত্মক সংখ্যা, সেয়ে আমি শূন্যর পৰা সোফালে দুই ঘর গেছো। আকো ইয়ার লগত আন একটা ধনাত্মক সংখ্যা আমি তিনি যোগ করবলগা হয়েছে, সেয়ে দুইর পৰা আমি তিনি একক সোফালে গেছো। এক দুই তিন শেষত গিয়ে আমি পাঁচত উপস্থিত হয়েছো, সেয়ে দুই আর তিনের যোগফল সংখ্যারেখা হয়। তুমি পাঁচ পাও। এবার আহ আমি পিছর যোগ অঙ্কটি চাও। ইয়াত দুটা ঋণাত্মক সংখ্যা যোগ করা হয়েছে। ঋণাত্মক অখণ্ড সংখ্যাবিলাকৰ ক্ষেত্রে আমি শূন্যর পৰা বাওঁফালে যাবলগীয়া হয়, সেয়ে বিয়োগ তিনের কারণে আমি শূন্যর পৰা তিনি ঘৰ গৈছো। এই তিনি ঘৰ গৈছো আৰু বিয়োগ চারের কারণে এই বিয়োগ তিনের পৰা আকৌ আমি চারি ঘৰ বাওঁফালে গৈ হাতত বিয়োগ হাতত উপস্থিত হয়েছো, সেয়ে বিয়োগ তিনি আৰু বিয়োগ হাতৰ যোগফল আমি বিয়োগ হাত পাইছো। এবার আহ ইয়ার পিছর সংখ্যাটলৈকে। পিছর সংখ্যাটোত আছে চারি যোগ বিয়োগ হাত। এতিয়া প্রথমতে আমি শূন্যর পৰা সোফালে চারি ঘর গৈছো, কারণ চারি এটা ধনাত্মক সংখ্যা। আকৌ ইয়ার লগত যোগ করা হয়েছে বিয়োগ সংখ্যা, আর বিয়োগ সংখ্যা সদায় আমি বাওঁফালে যাবলগীয়া হয়, সেয়ে আমি চারির পৰা এক দুই তিন চারি পাঁচ ছয় সাত এনেকে হাত ঘরলে যাওয়া আমি বিয়োগ তিনের স্থানত যাই উপস্থিত হয়েছো, সেয়ে চারি আর বিয়োগ হাতর যোগফল আমি বিয়োগ তিনি পাইছো। এবার আহ আমি চারি নম্বর সংখ্যাটো যোগ করো। চারি নম্বর সংখ্যাটোত আছে বিয়োগ ছয় যোগ চারি। প্রথম সংখ্যাটো ঋণাত্মক, সেয়ে আমি শূন্যর পৰা বাওঁফালে বিয়োগ ছয়লৈকে গৈছো। পিছর সংখ্যাটো ধনাত্মক, গতিকে সেই বিয়োগ ছয়ের স্থানের পৰা চারিগর সোফালে আহিছো। এনেদরে হাত আমি বিয়োগ দুইত উপস্থিত হয়েছো, সেয়ে বিয়োগ ছয় আর চারির যোগফল আমি বিয়োগ দুই পাইছো। এইবার আহ আন এটা যোগ অঙ্ক বিয়োগ তিনি যোগ আঠ চাও। এতিয়া চাওয়া প্রথম সংখ্যাটো বিয়োগ ঋণাত্মক সংখ্যা, সেয়ে শূন্যর পৰা তিনি ঘর বাওঁফালে গৈছো। পিছর সংখ্যাটো এটা ধনাত্মক সংখ্যা, সেয়ে বিয়োগ তিনের পৰা সোফালে আঠ ঘর গৈছো। আঠ একক যোৱাৰ পিছত আমি পাঁচৰ স্থানত যাই উপস্থিত হৈছো, সেয়ে বিয়োগ তিনি আৰু আঠৰ যোগফল আমি পাঁচ পাইছো। এইবাৰ আহ আমি সংখ্যাৰ সহায়ত বিয়োগ অংক কৰা শিকো। প্ৰথম বিয়োগ অংকটো আমি লৈছো পাঁচ বিয়োগ তিনি। পাঁচ এটা ধনাত্মক সংখ্যা, সেয়ে আমি শূন্যৰ পৰা সোফালে পাঁচ একক গৈছো। পিছততো আমি যিহেতুকে বিয়োগ কৰিব লগা হৈছে, গতিকে পাঁচর পর আমি তার বিপরীত দিকে গৈছিল। অর্থাৎ প্রথমতে আমি শূন্যর পর পাঁচলৈকে সোফালে গৈছিল, এইবার পাঁচর পর বাওঁফালে তিনি ঘর উভতি অহা দুই সংখ্যাটোর ঠাইত আহি উপস্থিত হয়েছে, সেয়ে পাঁচ বিয়োগ দুই সমান পাঁচ বিয়োগ তিনি সমান আমি দুই সংখ্যাটো পালো। এইবার আহ আন এটা বিয়োগ অঙ্ক বিয়োগ চারি বিয়োগ বিয়োগ হার। এতিয়া প্রথম সংখ্যাটো হৈছে আমার বিয়োগ সংখ্যা, গতিকে আমি শূন্যর পৰা আরম্ভ করে চারি ঘর বাওঁফালে আহিছো। তারপর আমি বিয়োগ করবলগা হয়েছে, সেই কারণে আমি সোফালে গৈছো। সোফালে আমার একটা বিয়োগ সংখ্যা, গতিকে বিপরীত দিকত আমি হাত ঘর গৈছো। হাত ঘর ঘুরে ঘুরে আহি আমি তিনিত উপস্থিত হয়েছো, সেয়ে বিয়োগ চারির পৰা বিয়োগ হাত বিয়োগ করা তিনি পাইছে। এইবার আহ তৃতীয় বিয়োগ অঙ্কটলৈকে। এইটোত আছে বিয়োগ তিনি বিয়োগ চারি। গতিকে প্রথমতে আমি শূন্যর পৰা বিয়োগ তিনিলৈকে গৈছো। পিছর সংখ্যাটো আমি বিয়োগেই কৰিবলগা হৈছে, অর্থাৎ একে দিশত আমি আৰু চারি ঘৰ গৈছো, গৈ বিয়োগ হাতত উপস্থিত হৈছো, সেয়ে বিয়োগ তিনি বিয়োগ চারি সমান আমি বিয়োগ হাত পালো। এইবার আহ আন এটা বিয়োগ অঙ্ক চারি বিয়োগ বিয়োগ দুই। এতিয়া
শূন্যৰ পৰা আমি চাৰি কৰি গৈছোঁ, তাৰপিছত বিয়োগ, বিয়োগ হ'লে বাওঁফালে উভতিব লাগে, তাৰপিছত আকৌ বিয়োগ আছে, গতিকে আকৌ আমি বিপৰীত দিশত ঘূৰিব লাগিব, গতিকে সোঁফালৰ পিছত বাওঁফাল, বাওঁফালৰ পিছত আকৌ আমি সোঁফালে দুই ঘৰ ঘূৰি যাব লগা হ'ল। এনেদৰে ঘূৰি যোৱাত আমি ছয়ৰ ঠাইত উপস্থিত হৈছোঁ। সেয়ে চাৰি বিয়োগ, বিয়োগ দুই সমান আমি ছয় পাম। মুঠতে যোগৰ ক্ষেত্ৰত তোমালোকে মনত ৰাখিবা, দুটা একে চিহ্নযুক্ত সংখ্যা যেতিয়া আমি যোগ কৰোঁ, যোগ ফলটোত সংখ্যা দুটা একত্ৰিত হয়। অৰ্থাৎ যেনেদৰে যোগৰ ক্ষেত্ৰত দুই আৰু তিনি আমি যোগ কৰিছিলোঁ, এই দুটা একত্ৰিত হৈ বা একেলগ হৈ কিমান হৈছে, পাঁচ হৈছে। আকৌ দুটাই যদি বিয়োগ চিহ্নযুক্ত সংখ্যা হয়, তেতিয়াও সেই দুটাই একেই হয়, একত্ৰিত হয়। যেনেকৈ তিনি আৰু চাৰি একত্ৰিত হৈ সাত হৈছে, কিন্তু এই ক্ষেত্ৰত চিহ্নটো বিয়োগ হৈছে। আকৌ যেতিয়া আমি দুটা বেলেগ বেলেগ চিহ্নযুক্ত সংখ্যা যোগ কৰোঁ, তেতিয়া আমি ডাঙৰ সংখ্যাটোৰ পৰা সৰু সংখ্যাটো বাদ দিব লাগে, আৰু ডাঙৰ সংখ্যাটোৰ আগত যি চিহ্ন থাকে সেই চিহ্নটো বৃহৎ ফলৰ আগত বহে। যেনেকৈ যোগৰ ক্ষেত্ৰত এই ত্ৰি নম্বৰ অংকটো চাৰি আৰু বিয়োগ সাত আমি যোগ কৰিছিলোঁ, কিন্তু আমি বাস্তৱ ক্ষেত্ৰত কি কৰিব লাগিব, সাতৰ পৰা চাৰি বাদ দিলে আমি তিনি পাওঁ, তিনি বহাব লাগিব, আৰু ডাঙৰ সংখ্যা সাতৰ আগত বিয়োগ চিহ্ন আছে, সেইকাৰণে আমি যোগফলৰ আগত বিয়োগ চিহ্ন বহাইছোঁ। ইয়াত সেই একেদৰে দুটা সংখ্যা আমি লৈছোঁ বিপৰীত চিহ্নযুক্ত, ডাঙৰ সংখ্যাটো বিয়োগ চিহ্নযুক্ত, সৰু সংখ্যাটো যোগ চিহ্নযুক্ত, গতিকে আমি ছয়ৰ পৰা চাৰি বাদ দিয়া দুই পাইছোঁ, আৰু ডাঙৰ সংখ্যাটোৰ আগত বিয়োগ চিহ্ন থকাৰ কাৰণে যোগফলৰ আগত আমি বিয়োগ চিহ্ন বহাইছোঁ। ঠিক তেনেদৰে আমি বিয়োগ অংকবোৰ কৰি গৈছোঁ। ইয়াত যদি আমি এটা ধনাত্মক সংখ্যাৰ পৰা ধনাত্মক সংখ্যা বিয়োগ কৰোঁ, তেনেহ'লে বিয়োগ ফলটো নিৰ্ভৰ কৰিব যে আমি যিটো সংখ্যাৰ পৰা বিয়োগ কৰিছোঁ সেইটো ডাঙৰ নে। যদি ডাঙৰ সংখ্যাৰ পৰা সৰু সংখ্যা এটা বিয়োগ কৰোঁ, তেনেহ'লে আমি বিয়োগ ফলটো ধনাত্মক সংখ্যা পাওঁ। আকৌ যদি আমি এটা সৰু সংখ্যাৰ পৰা ডাঙৰ সংখ্যা এটা বিয়োগ কৰোঁ, বিয়োগ ফলটো আমি ঋণাত্মক সংখ্যা পাওঁ। আকৌ এটা বিয়োগ সংখ্যাৰ পৰা আন এটা বিয়োগ সংখ্যা যদি আমি বিয়োগ কৰোঁ, আৰু এই ক্ষেত্ৰত দ্বিতীয় সংখ্যাটো যদি ডাঙৰ হয়, তেনেহ'লে বিয়োগ ফলটো ধনাত্মক হ'ব।